নমস্কাৰ বন্ধুসকল পুনৰ এটা নতুন ভিডিঅ' লৈ মই পোন লাখ তাইকে স্বাগতম কৰিছোঁ আজি ভিডিঅ'টো অলপমান বেলেগ বেকগ্ৰাউণ্ড দেখা পাইছে মানে আগৰো ভিডিঅ'টোৰ লগত ছেইম মানে ছেইম লোকেশ্যন কিন্তু মহন্তহঁতৰ বাৰীৰ পিছৰ পৰা নহয় দেই এইটো আমাৰ বাৰীৰ পিছৰ পৰা আজি ভিডিঅ'টো মানে এনেকৈ ষ্টাৰ্ট কৰিবলৈ কাৰণ ঘৰৰ ভিতৰত যিহে গৰম মানে ভিডিঅ' বনাবৰ কোনো উপায়েই নাই কিন্তু ভিডিঅ' নবনাকৈ থাকিবও নোৱাৰোঁ সেইবাবে আহিলোঁ বাৰীৰ পিছফালত যে ভিডিঅ' এটা বনাওঁ মানে বেকগ্ৰাউণ্ডটো একদম অৰিজিনেল হওক একদম নেচাৰেল হৈ যাওক আপোনালোকৰো চাই যাতে ভাল লাগে এইটো ভিতৰত মই আপোনালোকক ক'ম যে আমি ডিপ্ৰেশ্যনৰ আমাৰ মানুহে ডিপ্ৰেশ্যন কিয় হয় আৰু ডিপ্ৰেশ্যন হোৱা সময়ত কেনেকৈ ভাবিব লাগে আৰু ডিপ্ৰেশ্যনৰ পৰা কেনেকৈ মানে ৰিলিফ পাব পাৰি মানে ডিপ্ৰেশ্যন এটা যদি কিবা কাৰণত যদি ডিপ্ৰেশ্যন হৈছে এই ডিপ্ৰেশ্যনটোক কেনেকৈ হেণ্ডেল কৰিব লাগে এইটো ভিডিঅ'ত মই আপোনালোকক এইটো কথা ক'ম মানুহে যেতিয়া কিবা এটা কাম বহুত বেছি এক্সপেক্ট কৰে মানে কিবা এটা কাম কৰিছে সেই কামটোৰ পৰা ৰিজাল্ট যদি বৰ বেছি এটা এক্সেপ্ট কৰিছে আৰু সেই ভবামতে যদি কামটো হৈ নুঠে তেতিয়াহ'লে মানুহে ডিপ্ৰেশ্যনত ভোগে সেইটো যিকোনো ধৰণৰ কাম হ'ব পাৰে বা মানে আমি সহজ অৰ্থত ক'ব পাৰোঁ যেতিয়া মানসিকভাৱে মানুহ এটা ভাঙি পৰে তেতিয়াই মানুহে ডিপ্ৰেশ্যন হোৱা বুলি কোৱা হয় মানে মানুহজন ডিপ্ৰেশ্যনত ভুগি থকা বুলি ক'ব পাৰি এতিয়া ডিপ্ৰেশ্যন কিয় হয় ডিপ্ৰেশ্যনৰ কাৰণ বিভিন্ন কাৰণত মানুহ এজন ডিপ্ৰেশ্যনত ভুগিব পাৰে কিন্তু আমি মেইনলি এটা কথাই ক'ব পাৰোঁ যে ডিপ্ৰেশ্যন এটা ভয়ংকৰ বস্তু আৰু এইটো এটা ভয়ংকৰ ৰোগ মানে যিটো চৰম পন্থা পৰ্যন্ত ল'ব পাৰে মানুহজন মানে চৰম পন্থা মানে নকৰ নকৰিবলগীয়া কিছুমান ষ্টেপো লৈ পেলাই মানে ছুইচাইড পৰ্যন্ত কৰি দিয়ে তো ই এটা আমাৰ বিৰাট মানে ডাঙৰ এটা বস্তু যিটো আমি ইগন'ৰ কৰি থাকোঁ যে যি হয় হয় দেখা যাব মানে কিবা মানে আমাৰ মেইনলি আমাৰ ডিপ্ৰেচন কিয় হয় আমি বৰ বেছি এটা আশা কৰি চলোঁ এই ধৰক কিবা এটা কাম কৰিব গৈছোঁ কামটোৰ পৰা বৰ বেছি আমি ৰিজাল্ট আশা কৰোঁ আৰু ৰিজাল্ট বেছি আশা কৰাৰ কাৰণে আমাৰ এনেকুৱা ধৰণৰ আমাৰ বহুত বেছি আমাৰ মাজত বহুত বেছি মানুহে ডিপ্ৰেচনত ভোগে আমি যেতিয়া কিছুমান খবৰ শুনো যে খবৰ শুনিবলৈ পাওঁ যে মানুহজনে এইটো কাৰণত চুইচাইড কৰিলে মানুহজনে কিবা এটা কৰিলে তেতিয়া আমাৰ মনলৈ এটা প্ৰশ্ন আহে যে ইমান সৰু এটা কাৰণত মানুহজনে ছুইচাইড কৰিলে জীৱনৰ যুঁজত হাৰি গ'ল আমি যদিও তেনেকৈ ভাবোঁ কিন্তু কথাটো আমি এটা বেলেগ চাইডেদি যদি ভাবোঁ যে মানুহ এজনে কম কম বিকাৰত পৰি মানুহজনে নিজক শেষ কৰাৰ সিদ্ধান্ত লয়নে মানে কিমান সাহস লাগিলে মানুহ এজনে নিজক মাৰি পেলাব পাৰে কিমান সাহস লাগিব মানে এটা চৰম পন্থা ল'ব কেতিয়া যেতিয়া মানুহজনৰ কোনো ওচৰত কোনো মানে আগত কোনো ৰাস্তা দেখা নাপায় তেতিয়া মানুহজনে মৃত্যু পথ বাছি লয় আৰু বেছিভাগ এই ডিপ্ৰেশ্যনে শেষ কৰি পেলায় এতিয়া যিটো পৰিস্থিতি চলি আছে কৰোণা যোৱাৰ পিছত বা কৰোণাৰ সময়তে আমাৰ বহুতে নিজৰ জব হেৰুৱালে নিজৰ কাম হেৰুৱালে বহুত আৰ্থিক ধন্যতাৰ মাজত ভুগি ভুগি মানে আমাৰ ভাৰতীয় মানুহখিনি বহুতে ডিপ্ৰেশ্যনত ভুগে পৃথিৱীৰ চবতছে ডিপ্ৰেশ্যনত থকা মানুহ হৈছে আমাৰ ভাৰতীয় আমি দিনটো ৰাতিপুৱাটো শুই উঠাৰ পৰা ৰাতি শুৱালৈকে আমি বিভিন্ন ধৰণৰ টেনচনত আমি দিনটো কটাওঁ ঘৰৰ যদি ঘৰৰ টেনচন ইফালে বোলে ই এম আই টেনচন ইফালে বোলে ঘৰটোৰ ই এম আই চেনচন ইফালে গাড়ীৰ ই এম আই চেনচন তাৰোপৰিতো আৰু বিভিন্ন ধৰণৰ টেনচনটো আইহে গতিকে আমি কিমান ধৰণৰ টেনচন লৈ আমি দিনটো চলো ভাবকচোন গতিকে তাৰ মাজত আমাৰ গোটেই ব্ৰেইনৰ যিটো টলাৰেঞ্চ কেপাচিটি সেইটো একে নহয় কিছুমানে সহি থাকিব পাৰে কিছুমানে সহি থাকিব নোৱাৰে আৰু চবৰে এটা লিমিট থাকে এনে নহয় যে চব মানে কিছুমানে একদম চুপাৰ পাৱাৰ ব্ৰেইন আছে আৰু সেই সেইসকল লোকে চবখিনি প্ৰব্লেমে হেণ্ডেল কৰিব পাৰে তেনেকুৱা নহয় মানে চবৰে এটা লিমিট থাকে আৰু সেই লিমিটটো যেতিয়া ক্ৰছ হৈ যাব মানে ডিপ্ৰেশ্যনৰ যেতিয়া এটা লেভেল থাকে সেই লেভেলটো যেতিয়া একদম ক্ৰছ হৈ যাব তেতিয়া সেই মানুহজনে যিকোনো কৰিব পাৰে মানে নিজক শেষ কৰি দিয়াটো ডাঙৰ কথা নহয়য়ে নিজৰ লগতে মানে দহ পোন্ধৰজনকো শেষ কৰি দিব পাৰে আৰু তেনেকুৱা ঘটনা হৈছে নোহোৱা নহয় গতিকে ডিপ্ৰেশ্যনৰ প্ৰথম আমি কৰিবলগীয়া ডিপ্ৰেশ্যন ডিপ্ৰেশ্যন আমাৰ নাহিবৰ কাৰণে চবচে আমাৰ প্ৰথম কৰিবলগীয়া ষ্টেপটো হৈছে আমি যেতিয়া কিবা এটা কাম কৰিব যাওঁ সেই কামটো কৰাৰ আগতে আমি বৰ বেছি এটা ৰিজাল্ট আশা কৰিব নালাগে যে বহুত ভাল ৰিজাল্ট এটা এক্সপেক্ট কৰিব নালাগে প্ৰথম গুৰুত্ব দিব লাগে গুৰুত্ব দিব লাগে যে কামটো কেনেকৈ মই ভালকৈ কৰিম কামটো কেনেকৈ মই একদম পাৰফেক্ট কৰিম হাণ্ড্ৰেডৰ ভিতৰত হাণ্ড্ৰেড পাৰ্চেণ্ট ন নোৱাৰিলেও মই নাইণ্টি পাৰ্চেণ্ট কামটো একুৰেট মই কৰিবলৈ চেষ্টা কৰিম তেনেকুৱাকৈ এটা কনফিডেন্স লৈ পেলাই নিজৰ ওপৰত চেল্ফ কনফিডেন্স ৰাখি পেলাই কামটো আগবাঢ়িব লাগে ৰিজাল্টটো মাৰোঁ বুলি ৰিজাল্টটো যি হ'ব পাছত দেখা যাব কিন্তু ৰিজাল্টটো ভাবি পেলাই যদি কামটো কৰা যায় তেতিয়া কামটো ভবাতকৈ আৰু বেছি বেয়াহে হৈ উঠে যদি কেইবাবাৰো কৰাৰ পিছতো কামটোত ছাকচেছ নাহে তেতিয়াও আমি ডিপ্ৰেশ্যন হ'ব নালাগে কাৰণ এনেকুৱাতো নহয় যে পৃথিৱীৰ চব কামেই একবাৰতে হৈছে বহুত চেষ্টাৰ ফলতহে হৈছে আজিৰ পৰা এশ বছৰ আগতে ডেৰশ বছৰ আগতে কম্পিউটাৰৰ কম্পিউটাৰ আৱিষ্কাৰ কৰাৰ কাৰণে অহৰহ দিনে ৰাতি কষ্ট কৰিছিল আৰু তাৰ কাৰণে আমি কম্পিউটাৰ আজি চলাব পাৰিছোঁ আমি যিটো মোবাইল ফোন আজি ইউজ কৰি আছোঁ এই মোবাইল ফোনটো ওলাওঁতে কিমান বছৰ বছৰ লাগিছিল গতিকে একেদিনাই কোনো এটা কামে নহয় একেদিনাই কোনো এটা কামে হৈ উঠা নাই পৃথিৱীত আজিলৈকে গতিকে আপোনাৰ কামটোতো একেবাৰে সাধাৰণ কাম এবাৰ যদি আপুনি ফেইল হৈছে আৰু এবাৰ কৰিবলৈ চেষ্টা কৰক সেইবাৰ যদি ফেইল হৈছে ক'ত কোনখিনিত আপোনাৰ ভুল হৈ গ'ল সেইখিনি আৰু এবাৰ চাওক চাই পেলাই আৰু নতুনকৈ ষ্টাৰ্ট কৰক কামটো দেখিব আপোনাৰ কামটো নিজে নিজে সমাধা হ'বলৈ লৈছে মানে হ'বই লাগিব এনেকুৱা এটা সময় আহিব আপোনাৰ যিটো সময়ত আপোনাৰ আপোনাক যিটো প্ৰব্লেম হৈছে সেই প্ৰব্লেমটোৱে হাৰ মানি যাব আৰু আপুনি জয় হৈ যাব গতিকে আমি ডিপ্ৰেশ্যন ডিপ্ৰেশ্যন বুলি ভাবি থাকিব নালাগে যে কামটো নহ'ল এই মানে এনেকুৱাকৈ আমি ভাবি থাকিব নালাগে কামটো নহ'ল নাই আৰু আমি নতুনকৈ এটা নতুন উদ্যম লৈ আমি কামটো কৰিবলৈ চেষ্টা কৰিব লাগে যিকোনো কামেই নহওক কিয় পঢ়াৰ ক্ষেত্ৰতে হওক বা কিবা এটা নতুন কাম আৰম্ভ কৰিবলৈ যোৱাৰ ক্ষেত্ৰতে হওক বা কিবা এটা যদি কৰিব বিচাৰিছে বা বোলে নহয় মই জীৱনত ডক্তৰ হ'ম বা নহয় মই জীৱনত অমুক্ত কৰিম তমুক্ত কৰিম সেই দিশত আগুৱাই যাওক না এদিন দেখিব আপোনাৰ সেই কামটো নিজেই ওচৰত আপোনাৰ ওচৰত আহি গৈছে আৰু আপোনাৰ ওচৰত সেইদিনাহে আহিব যিদিনা আপুনি চেষ্টা কৰি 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 এদিন এনেকুৱা এটা পৰ্যায় পাব যিটো পৰ্যায়ত কামটোৱে ভাবিব বা নহয় আজি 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 মই ইয়াক লগ ধৰিব লাগিব মানে আজি যদি আপোনাক লগ নকৰে তেতিয়াহ'লে কামটোৱে মানে নিজেই ফেইল হ'ব বুলি ভাবি ল'ব গতিকে চেষ্টাৰ অসাধ্য নাই বুলি এটা কথা আছে আমি সৰুতে পাইছোঁ যে চেষ্টাৰ খাদ্য একো নাই চেষ্টা কৰিলে চবখিনি কামেই হৈ যায় গতিকে ডিপ্ৰেশ্যন আমি এনেকুৱা এটা ভাবি ল'ব নালাগে যে আমি কামটো কেতিয়াও হৈ নুঠিব বা কামটো মই কেতিয়াও কৰিব নোৱাৰিম আজি অলপ কৰক কালি অলপ কৰক যদি কিবা যদি ভুল হৈছে তেতিয়াহ'লে আৰু সেই ভুলখিনি পুনৰ শুধৰাবলৈ চেষ্টা কৰক আৰু আগবাঢ়িবলৈ চেষ্টা কৰক দেখিব কামটো নোহোৱাৰ কোনো প্ৰশ্নই নুঠে গতিকে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কৰিব আৰু মোৰ চেনেলত যদি নতুনকৈ আহিছে চেনেলে ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব আহি থকা নতুন ভিডিঅ'ত পুনৰ লগ পাম